বহুত কামৰ মানুহ হয় সি। তাৰ দম আৰু সাহসৰ ওপৰত নিৰ্ভৰ কৰিয়েই বেপাৰ চলাই আছো মই। চালাম বছ, ফেণ্টাষ্টিক কাম কৰিছ তই, মইতো ভবাই নাছিলো। লোকে নভবা কামবোৰ কৰি মই বৰ ভাল পাওঁ। বুজা হোৱাৰে পৰা মই সপোন দেখি আহিছো। মোৰ মনৰ মানুহজন কিন্তু নিৰ্ভেজাল হ'ব লাগিব। এইখনে মোৰ আশ্ৰম। অন্তৰখন চাফা হ'ব লাগিব, ঠিক তোমাৰ দৰে। তেজৰ সম্বন্ধবোৰে আমাক এৰিলে, আমাক নিজৰ গাঁঠিৰ ধন ভাঙি খুৱাইছে, বোৱাইছে, নমৰালোকে জীৱনটো উপভোগ কৰিবলৈ শিকাইছে। সি আমাৰ কাৰণে মানুহ নহয়, ভগৱান। কথা তেনেকুৱা, কি ঘটনা ঘটিল যে তই একেবাৰে ৰূপ সলাই বাল্মীকি হৈ গলি? মইতো আৰু আপোনাৰ পোহনীয়া কুকুৰ নহয় যে যেতিয়া তেতিয়া বিস্কুট দলিয়াই দিব আৰু মই নেগুৰ জোকাৰি জোকাৰি খাবলৈ আহি। এইবোৰ মানুহৰ কি বিশ্বাস আছে? তহঁতৰ দৰে পৰুৱাবোৰক মাৰি অযথা ৰত্নাকৰ হবলৈ মন নাই। হাতে নহলে জীৱন ভৰ বেলেগৰ হাতেদি ভাত খাব লাগিব। কি দেখিলো মই? কোনটো সঁচা, কোনটো মিছা?